মিস্ত্ৰী কাম কৰি আছে স্কুলত, পইচা অকণমান উলিয়াই লৈ যাম এইবুলি মই মানে কলিতা গুচি বেংকত চেক কৰিলোঁ, তাত নাপালোঁ, নাপায় ইয়ালৈ আহিলোঁ। হাত এজন ল'ৰাই পইচা উলিয়াইছে ইয়াত, উলিয়াই মই সুধিলোঁ ভাইটি পইচা আছে নি বোলে আছে। মই সোমাই যোৱাত এজন মানুহ ওখ কৰি তেওঁ টুপি পিন্ধি পেলাই তাত এ টি এমটো পিছ দি পেলাই কাৰ্ডটো মাৰি আছে তেওঁ। মই চোৱা নাই আৰু, সেইটো চাবলগীয়া কথা নহয়। তেওঁ নচোৱাত তেওঁ তিনিবাৰমান মাৰি পেলাই মোক কৈছে হেৰি হ'ল, মই পইচা মাৰিছিলোঁ, পইচাটো ওলানা আপোনাৰ কাৰ্ডটো সোমাই দিয়কচোন। তো মই কাৰ্ডটো তেতিয়া আৰু মই দিলোঁ, তো কাৰ্ডটো যেতিয়া সোমাই দি দুবাৰমান মানে আনাই বোলো প্ৰচেছ কৰি আছে। তাৰপৰা থাৰ্ড টাইম মই কাৰ্ডখন আকৌ ইউজ কৰিছোঁ, কৰাৰ পিছত তেওঁ তাতে এটা ওপৰত 25 নম্বৰ এটা মাৰিব দিছে, মাৰিলোঁ। সেইটো মাৰি পেলাই লগে লগে পিন নম্বৰটো শ্ব' কৰাইছে, পিন নম্বৰটো মাৰিছোঁ, পইচা মাৰা নাই দেই। পিন নম্বৰটো মাৰাৰ লগে লগে ক্লিয়াৰ হোৱাৰ লগে লগে টকা 3000 ওলাই আহিছে। যেতিয়া ওলাই আহিছে তেওঁ তেতিয়া মোক কৈছে যে এইটো পইচা মোৰ পইচা। বোলো ৰ'ব, আপোনাৰ পইচা যদি আপুনি কেতিয়াবাই পইচা মাৰিছে, আপোনাৰ পইচা ওলোৱা নাই, মোৰ কাৰ্ডতহে পইচাটো ওলাইছে। আৰু এতিয়া আপোনাৰ পইচা বুলি কথা নহয়, পইচাটো চেক কৰিব লাগিব আপোনাৰ। কৈছে নহয় বোলে, মই অফিচ যাব লাগে, দেৰি হৈছে বোলে, আমুক তামুক, এইটো পইচা মোৰ হয়। মই বোলো আপুনি কেনেকৈ ক'ব আপোনাৰ পইচা বুলি। এনেকৈ আমাৰ এটা বিতৰ্ক লাগি থাকোঁতে বোলো আপুনি ধৈৰ্য ধৰক, মোৰটো চাওক, চেক কৰি আপুনি চাওক, আপুনি জ্যেষ্ঠ মানুহ এজন, ইমান অধৈৰ্য হ'ব নালাগে নহয়। নাই সি পাৰিলে মানে কাজিয়া কৰে আৰু এনেধৰণৰ কথা। তাৰপিছত মই হেৰি কৰিলোঁ, এই ল'ৰা এজন আহিল বোলে ভাইটি হেৰি কৈছে, এওঁৰ এ টি এমখন চেক কৰি দিয়াচোন, মিনি ষ্টেটমেণ্টটো মাৰি দিয়া। এই মিনি ষ্টেটমেণ্টটো শ্ব' কৰা নাই, নকৰিলে আৰু। তাৰপৰা মই ক'লে বোলে আপোনাৰ ইয়ানো আছে নি, বোলে মোৰতো ইয়ানো আছে। তাক ক'লে বোলে আপোনাৰ মোবাইল মেছেজ আছে নেকি, বোলে নাই আহা, মোৰ ইয়ানটো চেক কৰোঁ যে লগে লগে টকা 3000 মোৰ প্ৰচেছ হৈ গৈছে। তাৰপৰা সি হাতৰ পৰা টান মাৰি 2500 টকা লৈ গৈছে, 500 টকা মোৰ হাতত হৈ গৈছে। মোৰ ষ্টেট বেংকৰ, তাৰ কিন্তু ষ্টেট বেংক হয় মই নাজানো। মই কুশল কুমাৰ ৰাজপাঠক, মই পেছাত মই ৰাজা বজাৰ মানে বামুণবুৰি ৰাজা বজাৰ বালক প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক। মই স্কুলতে এৰি থৈ আহিছোঁ, তাৰমানে পইচাৰ কাম।